বন্ধু বান্ধৱীসকল ইউটিউব চেনেলটোৰ পৰা আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত আপোনালোকক দেখুৱাম যে পেন কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক আছে নে, আপোনালোকে কেনেকৈ চেক কৰিবা এই ভিডিঅ'টোত দেখুৱাম। বন্ধুসকল, আপোনালোকৰ ওচৰত মোৰ এটা সৰু ৰিকুৱেষ্ট থাকিল, যিসকল বন্ধু বান্ধৱীয়ে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা আৰু লগতে বেল আইকনটো দবাই দিবা। আহক বন্ধুসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, প্ৰথমতে কুৰুম ব্ৰাউজাৰটো অ'পেন কৰিবা। মই কুৰুম ব্ৰাউজাৰটো অ'পেন কৰিছোঁ। অ'পেন কৰি চাৰ্চ কৰিবা incometax.gov.in। কৰাৰ পিছত এতিয়া আপোনালোকে ইনকাম টেক্স এইটোত ক্লিক কৰিবা। এইটো ক্লিক কৰি এতিয়া অলপ স্ক্ৰল ডাউন কৰিবা। স্ক্ৰল ডাউন কৰি এতিয়া লিংক আধাৰ এইটোত আপোনালোকে ক্লিক কৰিবা। এতিয়া আপোনালোকে অলপ ৱেইট কৰিবা। ৱেইট কৰি এতিয়া 3 ডট এইটোত ক্লিক কৰিবা। এইটোত ক্লিক কৰি এতিয়া ডেস্কটপ সাইট এইটোত আপোনালোকে টিক চিন লগাই দিবা। ইয়াত আপোনালোকে পেন কাৰ্ডৰ নম্বৰটো এণ্টাৰ কৰিবা। ইয়াত আধাৰ নম্বৰটো এণ্টাৰ কৰিবা। এণ্টাৰ কৰি এতিয়া ভিউ লিংক আধাৰ ষ্টেটাছ এইটোত আপোনালোকে ক্লিক কৰিবা। লিংক টু ইয়ৰ পান ইজ লিংক টু আধাৰ নম্বৰ। পান কাৰ্ডৰ লগত আধাৰ কাৰ্ড লিংক আছে, সেইকাৰণে দেখুৱাই আছে। বন্ধুসকল, মোৰ ভিডিঅ'টো চাই যদি আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে মোৰ ভিডিঅ'টোত লাইক কমেণ্ট কৰিবা আৰু আপোনালোকৰ বন্ধুৰ ওচৰত শ্বেয়াৰ কৰিবা। অ'কে, বাই।